Hello students, this is part 6 of our topic-wise journey of the chapter Polynomials. I hope তোমালোকে already part 5 to চাই আহিছা because আমি step by step concept বোৰ build কৰি গৈ আছো আৰু last video ত আমি discuss কৰিছিলো remainder theorem and factor theorem and কেইটামান important question discuss কৰিছিলো on factor theorem. But don't worry, যদি তোমালোকে আগৰ part টো miss কৰিছা then pause this video এবাৰ আগৰ part টো চাই concept খিনি ভালদৰে বুজি লোৱা. Lesson 5 or link তোমালোকে description আৰু pin comment ত পাই যাবা and then come right back. আৰু যদি তুমি আগৰ ভিডিওটো চাই আহিছা then let's continue. Okay, so আজি যেটো টপিক আছে factorization of polynomials, ইয়াতে আমি পাম কি factorization of quadratic polynomials and factorization of cubic polynomials. এইকিটা টপিক one of the most important topic in mathematics বুলি তোমালোকে কনসিডাৰ কৰিব পাৰা. এটা factorization of quadratic polynomial হওক বা algebraic identities ইউজ কৰি পেলাই যিকিটা আমি factorization কৰি হেবোৰ হওক হেবোৰ তোমালোকৰ ক্লাস 9, ক্লাস 10, 11, 12 এনি টাইম লাগা হৈ থাকিব. সো এই কাৰণে এই টপিকটো তোমালোকে ভালদৰে চাবা, বহুত ভালকে মন দি চাবা. মই কিছুমান বস্তু ইজিলি তোমালোকক বুজাব ট্ৰাই কৰিম, কিছুমান ট্ৰিক তোমালোকক শিকাব ট্ৰাই কৰিম এণ্ড দেন তোমালোকে চাবা এইখিনি বস্তু তোমালোকৰ কাৰণে ইজি হৈ পৰিব. ইজি হ'ব যদিহে তোমালোকে নিজৰ হিমানখিনি এফৰ্ট দিয়া আৰু নিজৰ হিমানখিনি ভালদৰে প্ৰেক্টিছ কৰা. ঠিক আছে, চলো এটা ফাৰ্স্ট আছে আমাৰ ফ্যাক্টৰাইজেশন অফ কোৱাড্ৰেটিক পলিনোমিয়াল বাই মিডল টাৰ্ম স্প্লিটিং, মানে স্প্লিটিং দ্য মিডল টাৰ্ম. এটা মিডল টাৰ্ম স্প্লিট কৰাৰ কাৰণে কেইটামান বস্তু আছে যিকেইটা বস্তু তোমালোকে জানাটো দৰকাৰ. এটা চোৱা, কোএফিচিয়েন্ট মানে তোমালোকৰ মনত আছে নহয় যে এক্সৰ লগত বা ভেৰিয়েবলৰ লগত যিটো নাম্বাৰ থাকে সেইটোকে সদায় কোএফিচিয়েন্ট বুলি কয়, হয়নে? এনে কনষ্টেন্ট টাৰ্মো মনত আছিল. সো মিডল টাৰ্ম স্প্লিট কৰাৰ কাৰণে কেইটামান বস্তু আমি ফাৰ্ষ্টতে কৰিব লাগিব. সেইটো হৈছে, আচ্ছা আগতে এবাৰ আমি ভালকে লিখি লওঁ. মিডল টাৰ্ম স্প্লিটিং, মিডল টাৰ্ম মানে যিটো মাজৰ টাৰ্ম আছে সেই মাজৰ টাৰ্মটোক দুটা পাৰ্টত ডিভাইড কৰিব লাগে, মানে স্প্লিট কৰিব লাগে, নট ডিভাইড. এতিয়া চোৱা 12x স্কোয়াৰ যেনেকৈ আছিল সেনেকৈ থাকিব, মাইনাছ চিম্বলটো সেম থাকিব, অকল 7xক দুটা পাৰ্টত ডিভাইড কৰিব লাগে ন. সো মই 7xটোক দুটা পাৰ্টত ডিভাইড কৰাৰ কাৰণে অলপমান জাগা এৰি দিওঁ আৰু ইয়াত থাকি যাব +1. ঠিক আছে, এতিয়া ইন্টাৰেষ্টিংলি এটা বস্তু তোমালোকে কি মনত ৰাখাটো দৰকাৰ, সেইটো হ'ল এই লাষ্টৰ যিটো সিম্বল আছে, এই লাষ্টৰ যিটো সিম্বল আছে এই মাজতো কিন্তু সেই সিম্বলটোৱে হ'ব. 7xক যেতিয়া আমি দুটা পাৰ্টত স্প্লিট কৰিলে তাৰ মাজত যিটো সিম্বল হ'ব সেই সিম্বলটো সদায় লাষ্টৰ সিম্বলৰ লগত এক্স্যাক্টলি সেম হ'ব. তো লাষ্টত মাইনাছ প্লাছ আছে, সো ইয়াতো আমি প্লাছ সাইন দিম. ঠিক আছে, এইখিনিলৈকে বুজি পাইছা? বঢ়িয়া. এতিয়া চোৱা, এতিয়া আমি একচুৱেলি স্প্লিট কৰিম কেনেকৈ 7xক. এই যিটো ফাৰ্স্ট নাম্বাৰ আছে, ফাৰ্স্ট নাম্বাৰ আৰু লাষ্ট নাম্বাৰক সদায় মাল্টিপ্লাই কৰিম. ফাৰ্স্টত যদি একো নাম্বাৰ নাথাকে তাৰমানে আমি 1 আছে, যদি আমাৰ অকল x স্কয়াৰ - 7x + 1 থাকিল হয় তাৰমানে x স্কয়াৰৰ কোএফিচিয়েন্ট কি আছে 1 আছে. সো এইটো বস্তু মনত ৰাখিবা. সো এটা আমি কি কৰিম, ফাৰ্স্ট নাম্বাৰ আৰু লাষ্ট নাম্বাৰক মাল্টিপ্লাই কৰিম. সো 12 * 1 কিমান পাম? 12 পাম. এতিয়া আমি 12ৰ ফেক্টৰ চাম আৰু 12ৰ ফেক্টৰছৰ পৰা প্লাস কৰিলে আমি 7x পাব লাগিব. সো 12ৰ কি ফেক্টৰছ আছে? 12ৰ ফেক্টৰছ আছে আমাৰ 1 * 12, 1 আৰু 12ক প্লাস কৰিলে 7 আহিব নেকি? নাহে. আৰু কি আছে? 2 * 6, 2 আৰু 6ক যদি এড কৰো 7 আহিব নেকি? নাহে. আৰু কি আছে? আৰু আছে 3 * 4, আৰু 3 আৰু 4ক এড কৰিলে 12 আহিব নেকি? আহিব. সো তাৰমানে আমি 7xক এতিয়া দুটা পাৰ্টত স্প্লিট কৰিম. কেনেকুৱা পাৰ্ট? 3x আৰু 4x. আৰু সেইকেইটা কি কৰিম আমি? প্লাস কৰিম. কিয় প্লাস কৰিম? বিকজ লাষ্টত প্লাস সিম্বলটো আছে, হয়নে? সো এইটো চোৱা, দিস ইজ 3x + 4x. যেহেতু প্লাস আছে ন, তোমালোকে উল্টা পুল্টা লিখিব পাৰা, একো কথা নাই. ঠিক আছে, তো 7xক মই দুটা পাৰ্টত ডিভাইড কৰিলো, 3x আৰু 4x. এতিয়া বাস ব্ৰেকেট উঠোৱা. সো দিস ইজ 12x স্কয়াৰ মাইনাস প্লাস হৈ যাব -3x minus plus minus 4x plus 1. ঠিক আছে, এতিয়া তোমালোকে কমন লব ট্ৰাই কৰা. কি কমন আহিব? 12 আৰু 3 পৰা কমন কি আহিব? 3 কমন আহিব. x স্কয়াৰ আৰু x ৰ পৰা কি কমন আহিব? আচ্ছা, ইয়াত মই এটা বস্তু বুজাও. তোমালোকে ক্লাস 8ত ফ্যাক্টৰাইজেশন বাই গ্ৰুপিং পাইছিলা যে যদি চাৰিটা টাৰ্ম থাকে আমি তাক দুটা গ্ৰুপ কৰি লম এণ্ড দেন সিহঁতৰ পৰা কমন লম. ইয়াতো মই সেমে কৰিছো. ইয়াতে মই এই দুটাক এটা গ্ৰুপ বনাইছো আৰু 4x + 1 ৰ এটা গ্ৰুপ হ'ব. ঠিক আছে, সো 12 আৰু 3 পৰা কমন আহিল 3, x স্কয়াৰ আৰু x ৰ পৰা কমন আহিব x, এণ্ড দেন বাকিখিনি কি থাকি যাব? ইয়াতে 12ৰ পৰা যদি তুমি 3 কমন লৈ আছা, ভিতৰত কি থাকিব? 4 থাকিব. তেতিয়াহে 4 * 3 আকৌ 12 পাবা তুমি. সো দিস ইজ 4x - 1, বিকজ 3x ৰ পৰা গোটে 3x টো লৈ গলা, বাকি কি থাকিব? 1 থাকি যাব.
মানে ইয়াতে বাকি থাকা মানে এনেকুৱা মিনিং নহয় যে ইয়াতে কিমানখিনি নম্বৰ বাকি আছে ইয়াতে বাকি থাকাৰ মানে হ'ল যে আৰু ইয়াতে তুমি কি ডিভাইড কৰিবা বা বাহিৰত নি আছা মানে তুমি ডিভাইড কৰি আছা আৰু ব্ৰেকেটৰ ভিতৰত সোমাবা মানে তুমি এগেইন মাল্টিপ্লাই কৰিবা সো কেয়াৰফুল ইয়াতে সো 4x আৰু 1 মাজত কমন ল'ব কাৰণে কিবা আছে একো নাই সো 1 কমন ল'ম ইয়াতে মাজত যি সিম্বল থাকে ইয়াতো সেম সিম্বলে দি দিম সো -1 লগান কমন ল'ব কি থাকি যাব ইয়াতে থাকি যাব +4x তেতিয়াহে -1 into +4x তুমি -4x পাবা আৰু ইয়াতে আহি যাব -1 বেসিক্যালি এটা বস্তু মনত ৰাখিবা যে যদিহে মাইনাস কমন লৈ আছা তেতিয়াহলে ব্ৰেকেটৰ ভিতৰৰ সিম্বল কিটা গোটে অপোজিট হৈ যাব এটো -4x আছিল এটো +4x হৈ গল এটো +1 আছিল এটো -1 হৈ গল মনত থাকিব আৰু এটা বস্তু বুজাই দিও একেলগে not বুজোৱা নহয় ট্ৰিক এটা দেখাই দিও এটা ফাৰ্স্ট ফ্যাক্টৰ যেটো আছে সেকেন্ড ফ্যাক্টৰ হেতুৱে আহিব সো এক্সামত যদি কেতিয়াবা লৰালৰি হয় ডাইৰেক্টলি ফাৰ্স্ট ফ্যাক্টৰটোকে লিখি দিবা 4x - 1 আছে ইয়াতো 4x - 1 লিখি দিবা ইমান বেছি মাথা মাৰি থকা দৰকাৰ নাই মানে দৰকাৰ আছে যদিহে ভালকে শিকা এবাৰ ভালকে শিকি ফ্লুয়েন্ট হৈ লোৱা তাৰপিছত তোমালোকে নিজে গম পাবা এটো অটোমেটিক্যালি সেমে আহিব ঠিক আছে এতিয়া চোৱা এতিয়া ইয়াত পৰা ইয়াতে আছে মোৰ 3x আৰু into 4x - 1 আৰু ইয়াতে আছে মোৰ 1 into 4x - 1 সো মই দুইটাৰ পৰা কমন কি ল'ব পাৰিম দুইটাৰ পৰা মই কমন ল'ব পাৰিম দুইটাৰ পৰা মই কি কমন ল'ব পাৰিম দুইটাৰ পৰা কমন ল'ব পাৰিম মই 4x - 1 আৰু 4x - 1 কমন লোৱাৰ পিছত বাকি কি থাকি যাব ইয়াত থাকি যাব 3x আৰু ইয়াত থাকি যাব -1 এটোৱে হৈ গল আমাৰ ফ্যাক্টৰাইজেশন বাই স্প্লিটিং দা মিডল টার্ম মনত থাকিব আৰু কেইটামান কোৱেশ্চন কৰো তেতিয়া ইজি হৈ যাব তোমালোকৰ কাৰণে এটো চোৱা 2x² + 7x + 3 আগতে লিখি লও ভালকে 2x² + 7 ৰ কাৰণে জাগাখিনি এৰি দিয়া আৰু +3 এটা কি কৰিম আমি ফাৰ্স্ট আৰু লাস্ট নম্বৰ দুটা মাল্টিপ্লাই কৰিম 2 * 3 মাল্টিপ্লাই কৰিলে কিমান পাম 6 পাম এটা 6 ৰ ফ্যাক্টৰস বিচাৰা আচ্ছা ফ্যাক্টৰস কেনেকুৱা ফ্যাক্টৰ বিচাৰিবা ইয়াতে লাষ্টত কি আছে প্লাস আছে সো ইয়াতে মাজতো প্লাস সাইন হ'ব সো এটা 6 ৰ এনেকুৱা কেইটামান ফ্যাক্টৰ বিচাৰা যিকিটা এড কৰিলে তুমি কিমান পাবা তুমি 7 পাব লাগিব তো চোৱা 6 ৰ এটা ফ্যাক্টৰ পাইছো আমি 1 * 6 আৰু এই দুটা ফ্যাক্টৰ যদি মই এড কৰো মই obviously 7x পাম সো মই ইয়াতে লিখি দিও 1x + 6x এটা বাস ব্র্যাকেটটো ৰিমুভ কৰিলে হল 2x² + 1x + 6x + 3 ৰাইট এতিয়া কি কৰিম এতিয়া গ্ৰুপস বনাম সো 2 আৰু 1 ৰ পৰা কমন কি আহিব 1 আহিব x² আৰু x ৰ পৰা কমন কি আহিব x আহিব সো বাকি কি থাকি যাব 2x + 1 আৰু ইয়াৰ পৰা কি কমন লম 6 আৰু 3 ৰ পৰা কি কমন ল'ব পাৰিম 3 কমন ল'ব পাৰিম আৰু থাকি যাব কি 2x + 1 তো এটো হৈ যাব 2x + 1 দুইটাতে আছে সো কমন লৈ ললো আৰু ইয়াত থাকি যাব কি 1x মানে only x তাৰ মানে x + 3 হৈ গল এটো ফ্যাক্টৰাইজ বুজি পাইছা নে তোমালোকে আই হোপ তোমালোকে এখিনি বুজি পাইছা মিডল টার্ম ফ্যাক্টৰাইজেশনটো এবাৰ ভালদৰে তোমালোকে নিজে প্ৰেক্টিস কৰিবা দে তাৰ পিছতে কিউবিক পলিনোমিয়াল কিন্তু ফ্যাক্টৰাইজ কৰিব পৰা হ'ব মিডল টার্মত যদি তোমালোকে দিগদাৰ পোৱা কিউবিকত তোমালোকে আৰু বেছি দিগদাৰ পাবা আৰু আমি দুটা কোৱেশ্চন চাও তাৰ পিছত আমাৰ কনসেপ্টখিনি ক্লিয়াৰ হৈ গলে আমি নেক্সট ভিডিওত আমি কিউবিকত যাব পাৰিম ঠিক আছে সো এটো চোৱা কি কৰিম এতে 6x² প্লাস ইয়াৰ কাৰণে জাগাটো এৰি দিম -6 লাষ্টত মাইনাস আছে সো মাজতো এগেইন মাইনাসে হ'ব এতিয়া ফাৰ্স্ট আৰু লাস্ট নম্বৰ মাল্টিপ্লাই কৰা অকল নম্বৰ মাল্টিপ্লাই কৰিবা সিম্বল টেবল ভাবি নাথাকিবা 6 6 * 36 এটা 36 ৰ ফ্যাক্টৰ চলোৱা 36 ৰ এটা ফ্যাক্টৰ কি পাম 1 * 36 পাম নহলে কি পাম 2 * 18 পাম 5 আহি আছে নি ক'বাত কিবা মাইনাস কৰিলে নাহা নাই নহয় 3 * 12 পাম এটাও আহা নাই আৰু এটা ফ্যাক্টৰ কি আছে আৰু এটা বঢ়িয়া ফ্যাক্টৰ আছে এটো হৈছে 4 * 9 সো এটা চোৱা ইয়াতে কি লাগে মোক ইয়াতে মোক লাগে 5x আৰু 4 আৰু 9 ৰ পৰা কিন্তু যদি মই মাইনাস কৰো বিকজ মাজত মাইনাস আছে নহয় মাইনাস কৰিলে মোৰ কি আহিব 5 আহা চান্স আছে এটা কোনটো কৰিবা 4x - 9x কৰিবা নে 9x - 4x কৰিবা 4 ৰ পৰা 9 মাইনাস কৰি 5 ওলাবা নে 9 ৰ পৰা 4 মাইনাস কৰি 5 ওলাবা তাৰ কাৰণে তোমালোকে চোৱা 5 টো সিম্বল কি আছে 5 টো আছে পজিটিভ নাম্বাৰ সো পজিটিভ আনসাৰ লাগিব ন সো তাৰ কাৰণে আমি কি কৰিম 9x - 4x কৰিম সো 9x - 4x কৰিম ঠিক আছে এতিয়া কি কৰিম এতিয়া ব্র্যাকেটটো উঠাই দিম প্লাস 9x - 4x - 6 6 আৰু 9 ৰ পৰা কি কমন ল'ব পাৰিম
3 কমন ল'ব পাৰিম x স্কয়াৰ আৰু x ৰ পৰা কি কমন ল'ব পাৰিম x কমন ল'ব পাৰিম এতিয়া 6 ৰ পৰা যদি 3 লৈ যোৱা কি থাকি যাব 2 থাকি যাব because 3 2 6 এটা x থাকি যাব আৰু ইফালে এটা 3 থাকি যাব মাইনাস ইয়াৰ পৰা 2 এটা কমন লম এটো হৈ যাব 2x 3 আৰু তাৰ পৰা টোটাল 2x 3 এটা কমন আহিব আৰু থাকি যাব 3x 2 ইজি I hope তোমালোকৰ এটো কোৱেশ্চন ক্লিয়াৰ হৈছে এতিয়া আমি লাষ্ট এটা কোৱেশ্চন চাম আৰু তাৰ পাছত আমি ফ্যাক্টৰাইজেশন অফ মিডল টার্ম আমাৰ এতিয়াৰ কাৰণে হৈ যাব পিছত আমি আৰু এক্সট্ৰা কোৱেশ্চন যেতিয়া ডিসকাস কৰিম তেতিয়া আমি অলপমান আউটপুট সাইড কোৱেশ্চন চাম বাট ফৰ নাও কনসেপ্টটো জানাটো বহুত দৰকাৰী আছিল সো এগেইন 3x স্কয়াৰ মাইনাস এখিনি জায়গা এৰি দিম -4 লাষ্টত মাইনাস আছে সো মাজতো মাইনাস হ'ব 3 আৰু 4 মাল্টিপ্লাই কৰিম which is 12 এটা 12 ৰ কি ফ্যাক্টৰছৰ পৰা আমি 1 পাম সো obviously এটা তো জানোই আমি 3 into 4 কৰিলে 12 পাই আছো আৰু এতিয়া আমি কোনটো লাগে আমাক এটা সোৱা অকল x টো সোৱা কাৰণ এই মাইনাস টো তো অলৰেডি ইউজ কৰিছো নহয় আমি তো আমি চাব লাগিব অকল x টো এটা x টো পজিটিভ নে নেগেটিভ x ইজ এ পজিটিভ কোয়ান্টিটি তাৰ আগতে মাইনাস সাইন আছিল আৰু মাইনাস সাইন ডাল তো আমি ইয়াতে ইউজ কৰিছো সো আমি অকল x টো সোৱা এটো 1x আছে সো 1x কেনেকে পাবা 3 4 কৰি নে 4 3 কৰি obviously 4 3 কৰি because 4 3 কৰিলেহে পজিটিভ 1 পাবা so 4x 3x so this is 3x square minus 4x plus 3x minus 4 so ইয়াৰ পৰা x কমন ল'ব পাৰিম থাকি যাব 3x 4 ইয়াৰ পৰা 1 কমন ল'ব পাৰিম থাকি যাব 3x 4 so এটো হৈ যাব 3x 4 as a whole কমন আহি যাব আৰু থাকি যাব x plus 1 বাস এইখিনি আছিল বুজি পাইছা তোমালোকে যদি কিবা ডাউট আছে বা কোনবা পাৰ্টিকুলাৰ ষ্টেপত যদি কিবা তোমালোকৰ কনফিউজন আছে মোক কমেন্ট সেকশনত জনাব নাপাহৰিবা নহলে তোমালোকে মোক ইনষ্টাগ্ৰামতো মেছেজ কৰিব পাৰা কিন্তু এইটা কোৱেশ্চন তোমালোকে নিজেও ভালকে প্ৰেক্টিস কৰিবা আৰু যদি কিছুমান বেলেগ টাইপৰ মিডল টাৰ্ম ফ্যাক্টৰাইজেশন পোৱা তোমালোকে হেয়াও প্ৰেক্টিস কৰি চাবা পাৰা হৈছে নে হোৱা নাই যদি ডাউট থাকে মোক জনাবা ঠিক আছে and I will see you in the next video if you are still here then you are not just surviving math you are learning it drop any emoji in the comment section যদি তুমি আজি কিবা এটা নতুন বস্তু শিকিব পাৰিলা আৰু এই ভিডিওটো তোমাৰ ক্লাসমেটস বা ফ্ৰেণ্ডছক শেয়াৰ কৰিবলৈ নাপাহৰিবা যোনে ম্যাথমেটিক্স বেয়া পায় and I will see you in the next one